নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি মৰ্নিঙত অফিচ লাঞ্চৰ কাৰণে কুইনাৰ পোলাও বনালোঁ আপোনালোককো অকণমান শ্বেয়াৰ কৰিলোঁ কেনেকৈ বনালোঁ এয়া কুইনাৰ পোলাও বনাবলৈ লৈছোঁ মই এয়া কুইনা হয় প্ৰথমতে মই কুইনা ৰাইচ 1 কাপ লৈছোঁ এতিয়া ভালদৰে মই কুইনাখিনি ভালদৰে ধুই ল'ম এতিয়া প্ৰেছাৰ কুকাৰত এটা চিটি লগাম খুব সোনকালে ৰেডি হৈ যায় এয়া কুইনা 1 কাপত 2 কাপ পানী দিছোঁ এতিয়া কেৰাহীত মই তেল দিলোঁ অলপ সয়াবিন ভাজি ল'ম এয়া সয়াবিন অকণমান নিমখ দিলোঁ সয়াবিনখিনি অকণমান ভাজি ল'লে ভাল লাগে খাবলৈ এতিয়া অলপ তেল দি অলপ ভেজিটেবল ভাজি ল'ম এয়া নহৰু দিলোঁ আদা দিছোঁ অলপমান এয়া ভেজিটেবল কেপচিকাম গাজৰ বন্ধাকবি পিঁয়াজ এনেকৈ ভাজি ল'লোঁ অলপ কেঁচা জলকীয়া দিছোঁ বেছি ভাজিব নালাগে হাফ ফ্ৰাই হ'লে হৈ যাব এতিয়া কেইটামান কাজু দিছোঁ এয়া নিমখ অকণমান দিলোঁ আকৌ কিচমিচ কেইটামান দিছোঁ অকণমান জিৰা গুড়ি দিছোঁ এতিয়া সয়াবিনখিনি দি দিলোঁ এতিয়া কুইনা ৰাইচখিনি দিছোঁ খুব হেলদি লাঞ্চ হয় এইটো আইৰণ আছে ফাইবাৰ আছে খুব হেলদি হয় এয়া ধনিয়াৰ পাত দিছোঁ কেইটামান ৰেডি হ'ল মোৰ কুইনা ৰাইচ পোলাও আপোনালোকৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা হৈছে আজিলৈ আহিছোঁ দেই নমস্কাৰ